তিনিচুকীয়াৰ ঢলাত কালি কোনো উগ্ৰবন্দী সংগঠনে পাঁচজনকৈ নিৰীহ লোকক গুলীয়াই হত্যা কৰাৰ প্ৰতিবাদত আৰু ইয়াৰ সুবিচাৰৰ দাবীত আজি এক বজাত তামোলপুৰ মহকুমাৰ কুমাৰীঘাটত ৰঙীয়া ভূটান আন্তঃৰাষ্ট্ৰীয় ঘাইপথত সদৌ অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন, বঙালী জনমুক্তি বাহিনী আৰু বিটিচি যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ যৌথ আহ্বানত কেইবা শতাধিক পুৰুষ মহিলাই স্বতঃস্ফূৰ্তভাৱে ওলাই আহি ৰঙীয়া ভূটান ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। অৱৰোধকাৰীসকলে অসম চৰকাৰ হাই হাই, গৃহ বিভাগ হাই হাই, এই জুই জ্বলিছে জ্বলিবই, মৃণাল হাজৰিকা মুৰ্দাবাদ, জিতেন দত্তক ফাঁচি দিয়ক, অখিল গগৈ মুৰ্দাবাদ আদি ধ্বনিৰে কুমাৰীঘাটৰ পৰিৱেশ উত্তাল কৰি তোলে। গ্ৰেপ্তাৰ কৰিছে, কাৰণ চৰকাৰে তদন্ত কৰক আৰু যোৱা কিছুদিন ধৰি যি তেওঁ মৃণাল হাজৰিকা ডাঙৰ যেনেধৰণৰ বক্তব্য ৰাখিছে, এই উচৰণিমূলক বক্তব্যত আজিৰ যোৱাকালিৰ এই পাঁচজনীৰ সমান হত্যা হল বুলি আমি ভাবিছোঁ আৰু তেওঁলোকক দৃষ্টান্তমূলক শাস্তি দিবলৈ আমি সদৌ অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনক আহ্বান জনাইছোঁ। যিধৰণে দুৰবৃত্তই আমাৰ পাঁচজন হিন্দু বঙালীসকলক যিভাৱে গুলীয়া হত্যা কৰিলে তাৰ প্ৰতিবাদত আজি বাক্সা জিলা সদৌ অসম বঙালী ছাত্ৰ ফেডাৰেশ্যনৰ পৰা ৰুট ব্লকেট কৰিছো আৰু এই চৰকাৰে সকীয়াই দিব খুজি আছো। সম্পূৰ্ণভাৱে চৰকাৰ ব্যৰ্থ হৈছে, অসম পুলিচ ব্যৰ্থ হৈছে, কাৰণ যিটো ঘটনা হৈছে এই ঘটনাৰ পৰা দুশ মিটাৰ নিলগত সেই আৰক্ষী চকীখন আছিল, সেই আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াজনে সেই সময়ত মোবাইল চুইচ অফ আছিল, কি কাৰণত চুইচ অফ আছিল, যিবিলাক দুৰবৃত্ত মানে হত্যা কৰিলে আৰু পুলিচৰ লগত থানাৰ লগত বুজাবুজি কৰি দৃষ্টি মানে বুজাবুজি কৰি এই সংক্ৰান্তটো ঘটনাটো কৰিছে আৰু এইবিলাক মানুহক হত্যা কৰিছে আৰু এইটো সম্পূৰ্ণভাৱে চৰকাৰ পুলিচ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে আৰু এই প্ৰতিবাদত আমি প্ৰতিবাদ জনাইছো। অহাকালি আমি এই প্ৰতিবাদৰ কাৰণে অহাকালি হয়তো অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনে চৌবিশ ঘণ্টা অসম বন্ধ আমি ৰূপায়ণ কৰিবলৈ লৈছো আৰু সমূহ অসমত থকা বিভিন্ন দল সংগঠনক আমি আহ্বান জনাইছো অহাকালি বন্ধৰ যাতে সুকলমে শৃংখলাবদ্ধভাৱে পালন কৰে, তাৰ বাবে আমি হয়তো অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ পৰা বাক্সা জিলা সমিতিৰ পৰা মই আহ্বান জনাইছো বিনম্ৰভাৱে। অসমৰ জনতা এখন দুখ নাই, আমাৰ আজি হিন্দু বঙালী হওক, মুছলমান ভাই হওক, অসমীয়া ভাই হওক, আমাক কেৱল কাৰো লগত কোনো ধৰণৰ আমাৰ কোনো আমাৰ আজি এই প্ৰতিবাদ কোনো জনগোষ্ঠীৰ বিষয়ে নহয়, যিবিলাক দুষ্কৃতিকাৰী সেই দুষ্কৃতিকাৰীৰ বিষয়ে আমাৰ এই প্ৰতিবাদ কমাইছে আৰু আমাৰ অসমৰ জনগণক জনাইছো শান্তি শৃংখলা আজি এই তেজেৰে ফাকলি খেলিলে অসম শান্তি নহয়, শান্তি আলোচনা বেত আহিব লাগিব, আলোচনা কৰিব লাগিব, চৰকাৰে ভালদৰে চৰকাৰখন চলাব লাগিব, তেনেহ'লে অসম শান্তি হ'ব, কাৰণ এনেকুৱা তেজেৰে ৰাঙলী খেলিলে অসম শান্তি নহয়। হয়, তিনিচুকীয়া খেৰবাৰীত যোৱা নিশা পাঁচজন বঙালী মানুহক শ্যামল বিশ্বাস, অবিনাশ বিশ্বাস, অনন্ত বিশ্বাস, সুবল দাস আৰু ধনঞ্জয় নমসূতক যিভাৱে ৰাতি দৃঢ়বৃত্ত হত্যা কৰিলে এই হত্যাৰ কাৰণে আজি বাক্সা জিলা সমিতিৰ পৰা হয়তো অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন বাক্সা জিলা সমিতিৰ তৰফৰ পৰা আমি ৰুট ব্লক কৰিছো আৰু চৰকাৰক সকীয়াই দিছো, চৰকাৰ এই ক্ষেত্ৰত ব্যৰ্থ হৈছে, অসম পুলিচ ব্যৰ্থ হৈছে, চৰকাৰে ব্যৰ্থ হৈ আজি যিটো ঘটনা হৈছে সেই ঘটনাস্থলীৰ পৰা দুশ মিটাৰ দূৰত আৰক্ষী চকীখন আছিল, সেই আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াজনৰ সেই সময়ত মোবাইল চুইচ অফ আছিল, এওঁলোকৰ এটা ষড়যন্ত্ৰ এই দুৰ্বৃত্তকাৰীয়ে আৰু এওঁলোকৰ থানাৰ লগত আলোচনা কৰি এই ঘটনাটো কৰাইছো বুলি আমি ভাবো আৰু অহা দিনত আমি সকীয়াই দিছো এনেধৰণৰ হিন্দু সকলৰ ওপৰত যে অত্যাচাৰ হয় অহা দিনত ইয়াৰ পৰা ভয়াবহ পৰিস্থিতি সৃষ্টি হ'ব আৰু অহাকালি আমি সদৌ অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনে সদৌ অসম বন্ধ ঘোষণা কৰিছো, গতিকে সকলো অসমত থকা বিভিন্ন দল সংগঠনক আমি আহ্বান জনাইছো অহাকালি বন্ধটো সুকলমে পালন কৰিব বুলি আমি আশা ৰাখিছো। আজিৰ এই কাৰ্যসূচীত সদৌ অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ বাক্সা জিলা সমিতিৰ সভাপতি অধীৰ আৰ্য, সম্পাদক পৰিমল শীল, বিটিচি ফেডাৰেশ্যন প্ৰাক্তন সভাপতি সুজন পাল, এন এল এফ বি আলোচনাপন্থীৰ মুখ্য সেনাৰীক্ষক কৃষ্ণ পোদ্দাৰ, সাধাৰণ সম্পাদক বাপ্পী কুমাৰ দাস, জিলা কামাণ্ডাৰ মহিম দাস, সদৌ অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ বাক্সা জিলা সমিতিৰ প্ৰাক্তন সভাপতি নৰেন দাস আৰু বঙালী ফেডাৰেশ্যনৰ তামোলপুৰ, লতিবাৰী, কুমাৰীঘাটা আৰু কাউলীৰ সদস্যসকল উপস্থিত থাকে। ফাঁসি দিয়া, ফাঁসি দিয়া, হুঁশিয়ার, হুঁশিয়ার।